हरे कृष्णा तो आज आलस्य विषय हल मृत्युर समय अनुभूति आम बहुत मन प्रश्न जगे जन्म समय आम अनुभूति सब गम पा कार मुखर शुनी कि मृत्युर समय आम अनुभूति के हम यू आम बहुत कारण रहस्य संक्रांत आम শাস্ত্র মাতাই কেনে ধরনে আমাক উপদেশ দিছে বা আমাক এই সম্পর্কে কি ব্যাখ্যা দিছে সেই সম্পর্কে আলোচনা করব বিচাৰিছো। আমার উত্তম শাস্ত্র শ্রীমদ ভগবত গীতাত মৃত্যুর সম্পর্কে কোৱা হৈছে যে আমার দ্বিতীয় অধ্যায়ৰ ২২ নম্বৰ শ্লোকত কৈছে বাসাংসি জিন্নানি যথা বিহায় নবানি গৃহানি নরক অপরাণি তথা শরীরানি বিহায় জিন্নান্য ন্যান্নি সংজানি নবানি দেহি। অর্থাৎ মৃত্যু এনেকুৱা এটা কথা যে আমার যেতিয়া এটা ছিন্ন কাপড় আমি যেনেকৈ শরীরত পিন্ধাৰত অনুপযোগী হলে কাপড়টো পেলাই দিও তেনেধৰণে আত্মায়ু তার শরীরটো অর্থাৎ তার যিটো স্থিত হৈ থাকে তার দেহাটো যেতিয়া সি অনুপযুক্ত অনুভব করে তেতিয়া সেইটো ত্যাগ করে আর তাকেই আমাক কোৱা হৈছে সেই অবস্থাটোকে কোৱা হয় মৃত্যু। এই সম্পর্কে বৃহৎ অরণ্য উপনিষদ যজ্ঞবল্ক মুনিয়ে খুব সুন্দরকে ব্যাখ্যা করেছে। তেওঁ কৈছে যেতিয়া আত্মায় আমার তার স্থিত দেহাটো যত আত্মা স্থিতি লৈ আছে সেইটো যেতিয়া সি দুর্বল অনুভব করে উইক ফিল করে বা অনুপযুক্ত ইউজলেস অনুভব করে তেতিয়াই সি ইন্দ্রিয় সমূহর চেতনাক একত্রিত করে হৃদয়ত অবস্থান করে আর তেতিয়াই আপতভাবে দেহাটো আমি কও অচেতন হয়ে গেছে আনকনসিয়াস হয়ে গেছে আর শরীরটোয়ে একো বুঝিব নোৱাৰা হৈ যায়। সকলো ইন্দ্রিয় আহি আত্মার চৌকাশে গোট খায় আর এই অবস্থাত ইন্দ্রিয় তার চেতনাবিলাক ইন্দ্রিয়র চেতনাবিলাক যেতিয়া আমার হৃদয়ত আহি একত্রিত হয় তেতিয়া ইন্দ্রিয় তার চেতন সমূহ হেরুয়াই পেলায় অর্থাৎ দৃশ্য ইন্দ্রিয় চকুয়ে নেদেখা হয় আমার ঘ্রাণেন্দ্রিয় নাকে কোনো গুণ নপোৱা হয় জিভাই সোৱাদ নপোৱা হয় আমার কণ্ঠ বাকরুদ্ধ হয়ে যায় আমি কাদেরে নুশুনা হও চিন্তা শক্তি নোহা হয়ে যায় আর আমি কিবা বস্তু স্পর্শ করলে তা অনুভব করব নারা গতি এইটো এটা আমার অতি শোকাবহ অবস্থা যে অবস্থাত আমার ইন্দ্রিয়বিলাক আছে কিন্তু সেটার চেতনা নাই যেটু আমার মাধব পুরুষে নাম মুখাত গাইছে যেটি আমার প্রাণ প্রয়াণ হল অর্থাৎ আমার আত্মাটো যেটা ওলাই যাব সেই সময় আমি বহুত চিন্তা করলেও সেই চিন্তাবিলাক আমি ফলপ্রদ করব নোৱাৰো। কোৱা হয় প্ৰাণ প্ৰয়াণৰ সময়ত কফ বাত পিত আদি যত কণ্ঠনি রুধনে তোমার স্মরণ প্রাণ প্রণয়ের সময় আমার কি হব প্রাণ প্রণয়ের সময় তো কফ বাত পিত্ত এই সকলবিলাক আহি কণ্ঠটো নিরোধ করে দিব আর সেই সময়ত ভগবানের স্মৃতি বা ভগবানের কথা আমার মনত পড়াত বহুত অসুবিধা হয়ে পড়ে গতি এই অবস্থাটো হৈছে আমার মৃত্যুর সময় অবস্থা। আর গরু পুরাণত লিখিছে যে এই সময়ত ৪২ হাজার বিশ্রিকর দংশনের যেটা বেদনা সেই বেদনাটো একেলগে আমি অনুভব করব পারো ৪২,০০০ স্কর্পিয়ন্স বাই আমি জানো এটা বিশ্রিকে যদি আমার দংশন করে কিমান আমার কষ্টদায়ক বেদনা হয় কিন্তু ৪২ হাজার বিশ্রীকে যেতিয়া একত্রিতভাবে আমাক দংশন করিব
তেতিয়া আমাৰ কি ভয়াবহ এটা অৱস্থা। আৰু এই অৱস্থাত যেতিয়া আমাৰ ইন্দ্ৰিয়ৰ চেতনাবিলাকে আমাৰ আত্মাটোৰ চৌকাষে বেৰি ধৰে, এটা দুৱাৰৰ মাজেদি আত্মা ওলাই গুচি যায়। আৰু এই অৱস্থাটোকে আমি মৃত্যু বুলি কওঁ, যিটোক আমাৰ কোৱা হ'ল যে দৈহা দেহাটো আমাৰ পৰি থাকিব কিন্তু আত্মা সচেতন আত্মা ওলাই গুচি যাব। ভক্তি সিদ্ধান্ত সরস্বতী ঠাকুর প্রভুপাদে সেইখানে জীবাত্মাক কৈছিল, ইট ইজ কালেক্টিভলি রেফার টু সোল মাইন্ড এন্ড বডি। গতিকে আমার শরীরটোর পর যেটা আত্মাটো ওলাইব এই অবস্থা আমি মৃত বলে ঘোষণা করি। শ্রীমদ ভগবত গীতার 15 চ্যাপ্টার 15 নম্বর অধ্যায়ের অষ্টম শ্লোকত কোৱা হৈছে, শরীরম ইয়ৎ আবাত্মতি ইয়ৎস অপি উৎক্রমাতি ঈশ্বর গৃহীত্বা ইতানি সংয়াতি বায়ুঃ গন্ধান এব আসায়ত। অর্থাৎ যেনেকে বতাহে এপাহ ফুলৰ পৰা সুগন্ধটো লৈ আহিব পাৰে, সুগন্ধটো কঢ়িয়াই আহিব পাৰে, তেনেকৈ আত্মাই মন আৰু তাৰ ইন্দ্ৰিয়সমূহ শৰীৰটোৰ পৰা আঁতৰাই লৈ আহিব পাৰে আৰু লৈ আহে, আৰু সি এটা নতুন শৰীৰৰ ফালে ধাবিত হয়। এই শ্লোকটোত ঈশ্বৰ শব্দটো তাৎপৰ্যপূৰ্ণ। ইয়ৎস অপি উৎক্ৰমানিত ঈশ্বৰ, ঈশ্বৰ ইয়াত জীৱাত্মাক ঈশ্বৰ বুলি কোৱা হৈছে। ঈশ্বৰ মানে হৈছে, আমি জানো এটা সংস্কৃত শব্দ যাৰ অৰ্থ হ'ল নিয়ন্ত্ৰক, কণ্ট্ৰলাৰ। আচলতে জীৱাত্মাক ঈশ্বৰ বুলি বৰ্ণনা কৰা হৈছে কাৰণ জীৱই ইচ্ছা কৰা মতে এটা উচ্চ বা ইচ্ছা কৰা মতে এটা নিম্ন দেহালৈ যাব পাৰে। জীৱৰ এই সূক্ষ্ম স্বাধীনতা বা স্বতন্ত্ৰতা আছে আৰু মৃত্যুৰ সময়ত যি ভাৱত জীৱাত্মা থাকে সেইমতেই সি এটা পৰৱৰ্তী দেহলৈ ধাবিত হয়, যিটো শ্ৰীমদ ভগৱত গীতাৰ অষ্টম অধ্যায়ৰ ষষ্ঠ শ্লোকত কৰা হৈছে, ইয়ং ইয়ং বাপি স্মৰণম ভৱম তেজন্তে অন্তে কদেৱৰম তম তম এব ইতি কুন্তেয় সদা তৎ ভাব ভাবিত। একেধৰণে অষ্টম অধ্যায়ৰ পঞ্চম শ্লোকত কোৱা হৈছে, অন্তকালে সমামেব স্মৰণম যুক্তা কদেৱৰম ইয় প্ৰয়াতি স মত ভাৱ যতি অস্ত্ৰীপাপ্ত সংশয়। অৰ্থাৎ অন্তকালত শেষ অৱস্থাত আমি যি ভাৱ লৈ থাকিম সেই ভাৱতেই আত্মা লৈ প্ৰৱেশ কৰিব। কৃষ্ণই এটা কথা কৈছে ভাগৱত গীতাৰ দ্বিতীয় অধ্যায়ৰ দ্বাদশ শ্লোকত কৈছে যে, মই সদায় তোমাৰ লগত থাকিম, তোমালোকৰ লগত আছোঁ, আমাৰ লগত কৃষ্ণ সদায় আছে, সদায় আছিল আৰু সদায় থাকিব, যে এই ক্ষেত্ৰত আমাৰ কোনো মনত সংশয় থাকিব নালাগে। জন্মৰ আগতেও কৃষ্ণ আমাৰ লগত আছিল, জন্মৰ পাছতো কৃষ্ণ আমাৰ লগত আছে আৰু মৃত্যুৰ পাছতো আত্মাৰ লগত পৰমাত্মা বিৰাজমান হৈ থাকে, যিটো কথা আমি শ্ৰীমদ ভগৱত গীতাত পাওঁ। নতু এব অহং জাতু ন আসম ন ত্বং ন এব জনাধিপা। অৰ্থাৎ মই তোমালোকৰ লগত সদায় থাকিম, সদায় আছিলোঁ। আৰু আমি শ্ৰীমদ ভাগৱত গীতাৰ পঞ্চম অধ্যায়ৰ 29 নম্বৰ শ্লোকত পাওঁ য'ত ভগৱান কেনেকৈ থাকে সেইটো আমাক বুজাই দিছে। আমাৰ লগত আছে, ভগৱান সদায় আছে আৰু কেনেকৈ আছে। ভোক্তাৰাম যজ্ঞ তপস্যাম সৰ্বলোকা মহেশ্বৰাম সুহৃদম সৰ্বভূতাৰাম জ্ঞাতাম মান শান্তি নিশ্চতি। অৰ্থাৎ ভগৱান আমাৰ লগত সুহৃদ হৈ আছে, তেওঁ আমাৰ লগত ওয়েল উইচাৰ হৈ আছে, তেওঁ আমাৰ ভালৰ কাৰণে তেওঁ আমাৰ লগত আছে, আমাৰ ভালৰ কথা তেওঁ চিন্তা কৰি আছে। গতিকে মৃত্যুৰ সময়তো আমাৰ ভাল কথাই তেওঁ চিন্তা কৰি থাকিব, আমাৰ মাত্ৰ নিজৰ মাজত এটা সংশয় থাকিব নালাগে যে ভগৱান আমাৰ লগত কেনেকৈ থাকিব মৃত্যুৰ সময়ত। আৰু মৃত্যুৰ সময়ত আমি ইচ্ছা কৰিলেই কিবা এটা কাম কৰিব নোৱাৰোঁ। ইংৰাজীত এটা কথা কোৱা হয়, প্ৰেক্টিচ মেক্স মেন পাৰফেক্ট, অৰ্থাৎ অভ্যাসেহে মানুহ পারফেক্ট করে, মানে ক্ষতিপূর্ণ করে, নিখুঁত করে। কিন্তু এই যে প্র্যাকটিস মেক্স এ ম্যান পারফেক্ট, এই কথাটার কিন্তু ভিন্স ল্যাম্বর্ডি, যে আমেরিকান ফুটবল কোচ আছিল,
তেওঁ এই ক্ষেত্ৰত কিন্তু এই প্ৰভাৱটোকো এটা নতুন ৰূপ দিছিল। তেওঁ কৈছিল প্ৰেক্টিচ ডাজ নট মেক পাৰফেক্ট, অনলি পাৰফেক্ট প্ৰেক্টিচ মেক পাৰফেক্ট। অৰ্থাৎ প্ৰেক্টিচ কৰিলেই যে কিবা এটা বস্তুৱে সম্পূৰ্ণতা পাব এনে নহয়। তেওঁ কৈছিল অনলি পাৰফেক্ট প্ৰেক্টিচ মেক পাৰফেক্ট, অৰ্থাৎ আমি অভ্যাস কৰি আছো, অভ্যাস কৰিছো আৰু আমি এজন নিখুঁত যে মানুহ হৈ পৰিম এনেকুৱা কথা নহয়। সেইকাৰণে আমি গোটেই জীৱন চোৱা, বহুতে কয় যে আমিতো আধ্যাত্মিক জীৱন প্ৰেক্টিচ নকৰিলেও হয়, কাৰণ প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট। কিন্তু ভিন্স ল্যাম্বৰ্ডিয়ে কোৱাৰ মতে অনলি পাৰফেক্ট প্ৰেক্টিচ মেক পাৰফেক্ট, গতিকে আমি প্ৰেক্টিচটো পাৰফেক্ট প্ৰেক্টিচ কৰিব লাগিব। অৰ্থাৎ অন্তকালত ভগৱানৰ স্মৃতি আনিবৰ কাৰণে গোটেই জীৱনটো আমি এটা অনুশীলন কৰিব লাগিব, যিটো আমাৰ শ্ৰীমদ ভাগৱতমৰ দ্বিতীয় স্কন্ধৰ প্ৰথম অধ্যায়ৰ ষষ্ঠ শ্লোকত কৈছে, জন্ম লাভ পৰ পুংসম অন্ত নাৰায়ণ স্মৃতি। অন্তে নাৰায়ণ স্মৃতিৰ কাৰণে আমি গোটেই জন্মটো পাইছোঁ। আৰু শ্ৰী মাধৱ পুৰুষ এই সম্পৰ্কে কৈছিলে যে আমাৰ তপ, জপ, তীৰ্থ, ব্ৰত, যাগ, যজ্ঞ, দান, যোগ, এই সকলো মৃত্যুৰ সময়ত একো কামত নাই, দেখাত একো কামত নাই, কাৰণ মৰা মানুহজনক পৰমতাজনক বেৰি সবেই ৰাম নাম গাব কয়, ৰাম নাম গোলা। সেইকাৰণে তেওঁ কৈছিলে যে সেই সুন্দৰ হৰিনামটো তুমি ডেকা অৱস্থাত, যি অৱস্থাত গাব পৰা অৱস্থাত আছা কিয় নাগাবা। তেওঁ কৈছিলে তপ জপ তীৰ্থ ব্ৰত যাগ যোগ যজ্ঞ দান কাকো নুসুমৰে মৃত্যু বেলা মৰণতা জনক বিৰি বোলা হবে হৰি বোলা হেন নাম এটি ঘনে হেলা। এই সময়ত যিটো অৱস্থাত তুমি গাব পৰা চা এই সময়ত হেলা কিয় কৰিছা, কাৰণ মৃত্যুৰ সময়ততো তুমি সেইটোৱেই গাব লাগিব। সেইকাৰণে পৰলোকৰ মানে এই লোক এৰি যেতিয়া আমি যাম সেইসময়ত আমাৰ লগত একো নেযায়, কোন যাব বান্ধৱ হৈ কুৰি হৈ হৰি যাব না। গতিকে যিসকলে হৰি সদায় নুসুমৰে তেওঁৰ প্ৰেক্টিচটো পাৰফেক্ট নহয়, গতিকে তেওঁ মৃত্যুৰ সময়ত কি হয় হৰি সুমৰিব নোৱাৰে। মাধৱ পুৰুষে আৰু গাইছিল পৰলোক সময়ৰ বান্ধৱ হৰিৰ নাম হব এৰি যিহেতু মৰে এটি ক্ষণে কি কাৰণে মলমতি নৰ বুলি কৈছে, অৰ্থাৎ আমাৰ প্ৰভুপালে এটা শব্দ কয় ৰাস্কেল, অৰ্থাৎ আমাৰ মলমতি নৰ, যে আমাৰ গোটেই শৰীৰটো মলেৰে আৱৰণ, কাৰণ আমি হৰিনাম নলওঁতে নলওঁতে আমাৰ গাত আৱৰণ পৰি যায়। সেইকাৰণে মৃত্যুৰ সময়ত বান্ধৱ হৰিৰ নাম ল'বলৈ আমি অপাৰগ। সেইকাৰণে আমাৰ মৃত্যুৰ সময়ৰ সম্পৰ্কে আজি কোৱা হ'ল, আমাৰ অনুভূতি কেনেকুৱা হ'ব, বিৰাল্লিছ হাজাৰ বিশ্বিকৰ দংশন, সেই দংশনৰ সময়তো আমি কেতিয়া হৰিনাম ল'ব পাৰিম, যেতিয়া আমাৰ গোটেই জীৱনটোৰ প্ৰেক্টিচটো পাৰফেক্ট থাকিব, অৰ্থাৎ হৰিৰ নাম আমি হেলা নকৰাকৈ যেতিয়া লৈ থাকিম, তেতিয়া আমাৰ অজ্ঞাতে আনুয়িংলি বাই ডিফল্ট হৰিৰ নামটো আমাৰ মনত ওলাব। সেইকাৰণে আমি প্ৰত্যেক দিনে প্ৰতি সময়তে হৰিক স্মৰণ কৰি থাকিব লাগে। হৰে কৃষ্ণ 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 হৰে হৰে, হৰে ৰাম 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 হৰে হৰে কৃষ্ণ।